নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। আজি মহানগরবাসীর মুক্তি করব গুয়াহাটি উত্তর গুয়াহাটী দলংর দক্ষিণ পাড়ার উচ্চ করিডর। সন্ধিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মুক্তি করব 1.2 কিলোমিটার দৈর্ঘ্যর উড়ান সেতু। নিশা বেলতলা সার্ভিসস্থিত হোটেল রয়্যাল ডি কাসার সম্মুখত ভয়ঙ্কর পথ দুর্ঘটনা। মহিন্দ্রা এক্সইউভি বাহনে নিয়ন্ত্রণ হেরুয়ায় প্রথমে ডিভাইডারত খুন্দা মারি মহতিয়াই নিলে এখন মালবাহী রিক্সা। এই দুর্ঘটনাত কথম্পি রক্ষা পড়ে রিক্সাখনের চালকজন। মহিন্দ্রা এক্সইউভি বাহনখনত আছিল দুজন যুবক। চালকর আসনত থাকা যুবকজনের অবস্থা সংকটজনক। আনজন যুবকও কিছু পরিমাণে আহত হয়েছে। আহত এজন যুবকর ঘর গণেশগুড়ি, দুইজন যুবকক জিএমসিএইচত ভর্তি। বিজেপির প্রয়াত নেত্রী ইন্দ্রাণী তহবিলদারর মৃত্যুর অন্যতম অভিযুক্ত অভিমন্যু দাস আরক্ষীর জালত। বোকাখাটর ধাবাত গুলিচালনা করে জালত পড়ল অভিমন্যু দাস। ইন্দ্রাণী তহবিলদারর ফটো ভাইরাল করেছিল অভিমন্যুয়ে। সরুপথারত এখন ধাবাত নিশা সুরা বিচারি কাজিয়াত লিপ্ত হয়েছিল অভিমন্যু, আর তার পিছতে উত্তেজিত অভিমন্যুয়ে শূন্যলৈ গুলিচালনা করেছিল। দীর্ঘদিন ধরে আত্মগোপন করে আছিল অভিমন্যু দাস। বিজেপি নেত্রী ইন্দ্রাণী তহবিলদারর অন্তরঙ্গ মুহূর্তর ফটো ভাইরাল করেছিল অভিমন্যু দাসে। মূল অভিযুক্ত অভিমন্যু দাসক বিচারি পোৱা নাছিল চানমারি আরক্ষীয়ে। রহস্যজনক কারণত গুয়াহাটির চানমারি আরক্ষীয়ে বিচারি পোৱা নাছিল অভিমন্যু দাসক। এই ঘটনাত অন্যতম অভিযুক্ত অনুরাগ সলিহাক গ্রেপ্তার করিয়েই দায়িত্ব সামৰিছিল চানমারি আরক্ষীয়ে। 8 মার্চত প্রধানমন্ত্রী নরেন্দ্র মোদীর কাজিরঙা ভ্রমণক ব্যাপক প্রস্তুতি। হাতি আর জীপ সাফারির ক্ষেত্র নতুন নির্দেশনা। 7 মার্চের 9 মার্চ বন্ধ থাকিব জীপ সাফারি, 8 আর 9 মার্চ বন্ধ থাকিব হাতি সাফারি। বোকাঘাটর রাষ্ট্রীয় ঘাইপথ 37 নম্বর রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা। তীব্রবেগী ট্রাকে মহতিয়াই নিলে বাইক। দুর্ঘটনার থিতাতে মৃত্যু রশ্মিরেখা দাস নামৰ এগৰাকী যুবতীর। কথম্পি প্রাণ রক্ষা লোকপ্রিয় দত্ত নামৰ যুবকজনের দুর্ঘটনার পিছতে বোকাঘাট থানাত উত্তেজনা। গোয়ালপাড়ার ধূপধরার থানার সম্মুখত আরক্ষীর বেরিকেড ভাঙি পলায়নের অপচেষ্টা উদণ্ড ট্রাক চালকর। তীব্র বেগত ট্রাক চলায় উদণ্ড চালকে মহতিয়াই নিলে রাজপথর কাষত থাকা দুখন বাহন, আর তার পাছতে হাতে হাতে লাঠি লৈ খেদি অহা উত্তেজিত যুবকর দল জঁপিয়াই পড়িল উদণ্ড ট্রাক চালকর উপর। ন বিজেপি রানা গোস্বামীক তৎপর বিজেপি। প্রধানমন্ত্রীর যোরহাট ভ্রমণের বিশেষ দায়িত্ব রানা গোস্বামীক। প্রধানমন্ত্রীর যোরহাট ভ্রমণের তদারকির দায়িত্ব গোস্বামী। কংগ্রেস ত্যাগ করে বিজেপিত যোগ দিয়ার এসপ্তাহের ভিতরতে এইটোর পিছত সিটো গুরুদায়িত্ব। সর্বানন্দ সোণোৱালের প্রার্থিত্বর পিছতে ডিব্রুগড়ত বিরোধীর অঙ্কত আউল। পরাজয়ের আশঙ্কাত ডিব্রুগড়ত প্রতিদ্বন্দ্বিতা নকৰিব পাৰে লুৰীণ জ্যোতি গগৈয়ে। নিরাপদ সমষ্টির সন্ধানত লুৰীণ জ্যোতি। গুয়াহাটির উলুবাড়ীত ভয়ঙ্কর ঘটনা। ফুট গধূলিতে উলুবাড়ীর রাজপথত মহিলাক আক্রমণ দুর্বৃত্তর। মহিলাগুলির কাহি নিলে মোবাইল ফোন নগদ টাকা। দুর্বৃত্তর আক্রমণত গুরুতরভাবে আহত মহিলাগুলি। আহত মহিলাগুলিক জিএমসিএইচত ভর্তি। নগাঁও লোকসভা সমষ্টির টিকট লাভের পিছতে রাজেন গোহাঁই ঘরত উপস্থিত হয় সুরেশ বরা। আশীর্বাদ বিচারি গোহাঁই ঘরলৈ অহা বলে মন্তব্য বিজেপির প্রার্থীগুলির। নির্বাচনক তৎপর নবকুমার সরণিয়ার জিএসপি দল। কোকরাঝার দরং ওদালগুড়ি ডিফুত প্রার্থী দিব জিএসপিয়ে। কোকরাঝার সমষ্টির পুনের জয়ী হওয়াত আশাবাদী সরণিয়া। অবরোধ সুরক্ষা সমিতির মাজত কোনো বিভাজন নাই বলে মন্তব্য সরণিয়ার। গুয়াহাটী সমষ্টির বিজেপির নতুন মুখ বিজুলী কলিতা মেধি। সুদীর্ঘ দিনের বিজেপি কর্মী বিজুলী কলিতা মেধিক টিকট দিয়াক উৎফুল্লিত মহানগরের বিজেপি কর্মী। টিকট ঘোষণার পাছতে আনন্দ লহর উঠিল জ্যোতিনগরের বাসগৃহত। বিজেপির প্রার্থী ঘোষণার পিছতে প্রার্থিত্বক বিমূরত পড়েছে কংগ্রেস। বিজেপিয়ে 11খন আসনত জয়লাভ করাতো নিশ্চিত। বাকি 3খন আসনত কংগ্রেস এআইডিএফর সঙ্গে প্রতিদ্বন্দ্বিতা হব। মোদীর উন্নয়নের সমর্থন করে দেশের জনতায় বিজেপিক ভোট দিব বলে মন্তব্য করে সাংসদ পবিত্র মার্গেরিটাই। ডিব্রুগড়ত লুৰীণ জ্যোতি গগৈয়ে প্রতিদ্বন্দ্বিতা করলে বিজেপিয়ে প্রচারেই করব নালাগে বলে কটাক্ষ করলে সাংসদ পবিত্র মার্গেরিটাই। জাতীয়তাবাদী মানুষে লুৰীণ জ্যোতি গগৈক ভোট নিদিয়ে বলেও মন্তব্য করে মার্গেরিটাই। কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালক প্রার্থিত্ব প্রদানের পিছতে ডিব্রুগড় জেলা বিজেপি কার্যালয়ত আনন্দ উল্লাস। ডিব্রুগড় লোকসভা সমষ্টিত সর্বানন্দ সোণোৱালক টিকট প্রদান করাত উৎফুল্লিত জেলা বিজেপির নেতাকর্মী। প্রার্থী তালিকা প্রকাশ পয়ার নিশারপরাই আরম্ভ হল করিমগঞ্জ জেলা বিজেপির তৎপরতা। প্রার্থী কৃপানাথ মাল্লার উপস্থিতিত বিধায়ক কৃষ্ণেন্দু পালর নেতৃত্ব প্রধানমন্ত্রী মোদীর বার্তা সকল রাজ্যের ঘর বিতরণের নিশারপরাই গাঁত প্রেরণ করা হয়েছে।
দিফু লোকসভা সমষ্টিৰ এইবাৰ নতুন প্ৰাৰ্থী অমৰ সিং টিছ প্ৰাৰ্থিত্ব লাভৰ পিছতে দলীয় নেতৃত্বৰ প্ৰতি কৃতজ্ঞ হৈ পৰিছে বৰ্তমান কাৰ্বি পৰিষদৰ কাৰ্যবাহী সদস্যজন বৰ্তমানৰ সাংসদ হৰেন সিং বেগ বঞ্চিত কৰি দিফুৰ প্ৰাৰ্থিত্ব দিয়া হ'ল অমৰ সিং টিছক লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে যোৰহাট লোকসভা সমষ্টিত ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ বৃদ্ধি কৰিছে বিজেপিৰ যুৱ মৰ্চাই দেশজুৰি চলি থকা যুৱ সংযোগ কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰত ঘৰে ঘৰে গৈ ভিন্নজনক সাক্ষাৎ কৰি বিজেপিৰ যুৱ মৰ্চাৰ এই কাৰ্যসূচী লোকসভাৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ 14খন আসনতে বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ জয়ী হ'ব বুলি দাবী ভৱেশ কলিতাৰ জনতা জনাৰ্দনৰ ওপৰত অটল বিশ্বাস আছে বুলি মন্তব্য বিজেপিৰ সভাপতিগৰাকীৰ কংগ্ৰেছ দল আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিস্ফোৰক মন্তব্য ৰাহুল গান্ধীৰ যাত্ৰা ভাৰত জোৰো নাছিল কংগ্ৰেছ তৰোহে আছিল বুলিও কটাক্ষ ভৱেশ কলিতাৰ শনিবাৰৰ দিনটো বিধায়ক ৰঞ্জিত দত্তৰ বাবে আছিল সৌভাগ্যৰ দিন এই দিনটোতে শোণিতপুৰত লোকসভাৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছিল ৰঞ্জিত দত্তৰ নাম বিৰোধীক কেতিয়াও দুৰ্বল বুলি নাভাবে বুলি মন্তব্য কৰে ৰঞ্জিত দত্ত বৰপেটা সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহী নহয় ফণীভূষণ চৌধুৰী সমষ্টিবাসীৰ মতামত অবিহনে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো সম্ভৱপৰ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পাছতে বটদ্ৰৱাত উপস্থিত নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা জাতীয় সাজ পৰিধান কৰি কীৰ্তনঘৰত প্ৰৱেশ কৰি ভকত বৈষ্ণৱৰ আশীৰ্বাদ গ্ৰহণ কৰে বৰাই লোকসভা নিৰ্বাচনত ৰঞ্জিত দত্তক টিকট প্ৰদান কৰাৰ বাবে দলীয় নেতৃত্বক ধন্যবাদ জনালে সাংসদ পল্লৱ লোচন দাসে অভিলেখ সংখ্যক ভোটত ৰঞ্জিত দত্তক জিকোৱাৰ পৰিকল্পনা সাংসদ পল্লৱ লোচন দাসৰ ভাৰতীয় জনতা পাৰ্টী গুৱাহাটী মহানগৰ জিলা আইনকোষৰ অধিবক্তা সমাৰোহ আৰু যোগদান কাৰ্যসূচী গুৱাহাটীৰ উজান বজাৰস্থিত পদ্মভৱনত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী অনুষ্ঠানত শতাধিক অধিবক্তাই যোগদান কৰে বিজেপিত লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত তিনিচুকীয়া হোটেল এৰমাটত আয়োজিত বুথ সন্মিলনত বিজেপিত যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় এই কাৰ্যসূচীত সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ পৰা 400+ লোকে যোগদান কৰে বিজেপিত কাজিৰঙা লোকসভা সমষ্টিত বিৰোধীৰ প্ৰত্যাহ্বানৰ কোনো আশাই নাই বুলি মন্তব্য বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ প্ৰাৰ্থিত্ব লাভ কৰি বোকাখাটৰ প্ৰথম প্ৰতিক্ৰিয়া কামাখ্যা প্ৰসাদ দাসাৰ কাজিৰঙাৰ বিধায়ক অখিল গগৈৰ জাতীয় অৰ্কিড উদ্যানত দুপৰীয়াৰ আহাৰ গ্ৰহণ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বিধায়ক গগৈৰ সৈতে বন্ধুত্বসুলভভাৱে কিছু সময় কটোৱাৰ পাছত সাংবাদিকৰ আগত মন্ত্ৰী পীয়ুষৰ মন্তব্য কাজিৰঙাত বিপুল ভোটত জয়ী হ'ব কামাখ্যা প্ৰসাদ দাসাৰ ৰাজনৈতিক পথাৰত চিৰবৈৰী হিচাপে দেখা অখিল পীয়ুষক দেওবাৰে দুপৰীয়া দেখা গ'ল ব্যতিক্ৰমী ৰূপত পাছত সাংবাদিকক উদ্দেশ্যি মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্য দুয়োৰে মাজত ব্যক্তিগত সম্পৰ্ক বেয়া নহয় আৰু বেয়া কৰিবও নিবিচাৰে প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছত আগন্তুক লোকসভা নিৰ্বাচনৰ ডিফু সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং টিছৰ প্ৰথম ৰাজহুৱা সভা কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ সৈতে বোকাজানত কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰে টিছৰ 50 দিন সম্পূৰ্ণ হ'ল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ দেওবাৰে এই কথা ঘোষণা কৰে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে ক'লে যে ন্যায় যাত্ৰা সাময়িকভাৱে স্থগিত ৰাখি পাটনাৰ এখন জনসভাত অংশ ল'ব ৰাহুল গান্ধীয়ে সোমবাৰে পুনৰ আৰম্ভ কৰিব ন্যায় যাত্ৰা লাহোৱালৰ ৰংপুৰীয়াত আৰক্ষী বিষয়া অনুপম গোৱালাই গুলি কৰা মহিলাগৰাকী AMCHত বৰ্তমানেও জীৱন মৃত্যুৰে যুঁজি আছে মহিলাগৰাকীৰ বুকুত এটা গুলি লগাৰ বিপৰীতে আন এটা গুলি লাগিছে পেটত জটিল অৱস্থাত পেটত লগা গুলিটো বহু সময় সোমাই থকাৰ বাবে মহিলাগৰাকীয়ে মৰণ কাতৰ চিঞৰ মাৰি শনিবাৰৰে পৰা চিকিৎসালয়তে ছটফটাই আছিল পৰৱৰ্তী পৰ্যায়ত অস্ত্ৰোপচাৰৰ জৰিয়তে পেটৰ গুলি বাহিৰ কৰা হৈছে যদিও অধিক ৰক্তক্ষৰণ হৈছে মহিলাগৰাকীৰ স্বাস্থ্য বৰ্তমানেও সংকটমুক্ত নহয় আনহাতে লোমহৰ্ষক ঘটনাটো কিয় সংঘটিত হৈছিল তাৰ কোনো তথ্য এতিয়াও পোহৰলৈ অহা নাই মহিলাগৰাকীৰ স্বাস্থ্যৰ অৱনতিয়ে পৰৱৰ্তী সময়ত বহুত তথ্য যদি মহিলাগৰাকী আৰোগ্য লাভ কৰে তেতিয়া পৰৱৰ্তী সময়ত বহুখিনি তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমানে কোনো তথ্য প্ৰকাশ কৰা নাই অচি অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাত সন্দেহ প্ৰকাশ পৰিয়ালৰ অনুপম গোৱালাক পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ পৰিয়াল তথা গাঁওবাসীয়ে সহজভাৱে ল'ব পৰা নাই অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাক ঘটনাৰ উচিত তদন্তৰ দাবী অনুপমৰ পৰিয়ালৰ
সৰুপথাৰৰ আইছেং ধাবাত নিশা গুলি চালনাৰ ঘটনা ধাবাত মদ নোপোৱাৰ বাবে শূন্যলৈ তিনি যায় গুলি দুৰ্বৃত্তৰ ৰাইজে দুই দুৰ্বৃত্তক উত্তম মধ্যম সোধাই গতালে আৰক্ষীক ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন তিনি দুৰ্বৃত্ত ইতিমধ্যে ইয়াৰে এজন দুৰ্বৃত্ত অভিমন্যুক আটক কৰা হৈছে গুৱাহাটীত ভুৱা নামজাৰি জালিয়াতি কাণ্ডত অধিবক্তাক গ্ৰেপ্তাৰ ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা জাকিৰ উজাক মৃত লোকৰ নামত ভূমিৰ নামজাৰিৰ চুক্তি কৰিছিল অধিবক্তাজনে মাটি বিক্ৰীৰ ভুৱা চুক্তিপত্ৰ প্ৰস্তুতৰ অভিযোগ অধিবক্তাগৰাকীৰ বিৰুদ্ধে বিলাসীপাৰাত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত বিলাসীপাৰা চহৰৰ মাছ বজাৰত নিষিদ্ধ ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত হাতেলতে আটক দুই ড্ৰাগছ মাফিয়াক আটকাধীন যুৱক দুজন মঞ্জু আলম চৰকাৰ আৰু বাহাৰুল ইছলাম রঙিয়ার ঢেপার গাঁত মারপিটর ঘটনা চাউল ভর্তি ডি আই বাহন সুলভ মূল্য দোকানের সম্মুখত না রাখি রখা হয়েছিল কাশরে হার্ডওয়ার দোকানের সম্মুখত যার বাবে ক্ষোভিত হয়ে হার্ডওয়ারের দোকানের স্বত্বাধিকারীয় আক্রমণ করে সুলভ মূল্য দোকানের স্বত্বাধিকারী শাহানুর আলীক আহত শাহানুরক চিকিৎসালয়ে ভর্তি নিচাজাতীয় দ্রব্যৰ বিৰুদ্ধে চানমাৰি আৰক্ষীৰ অভিযান শনিবাৰে নিশা গান্ধীবস্তীত চলিল চানমাৰি আৰক্ষীৰ অভিযান অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জাসহ নাবিৰ আলী নামৰ এজন পেডলাৰক গ্ৰেপ্তাৰ বিষপান কৰি এগৰাকী যুৱতী আত্মহনন কৰাৰ পাছৰে পৰা পলাতক প্ৰেমিক যুৱক মৰাণৰ বামুনবাৰী তিনিআলিৰ মোবাইল দোকানী সংগম কৈৰীক বিচাৰি উত্তাল অঞ্চলটো যুৱকজনক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী গোৰ্খা জনগোষ্ঠীয় দল সংগঠনৰ গুৱাহাটী মহানগৰীত দুচকীয়া বাহন বিক্ৰীৰ নামত বৃহৎ প্ৰবঞ্চনাৰ জাল বাহনৰ মূল্য 30-40% ৰেহাই দিয়াৰ চলেৰে গ্ৰাহকক ৰামঠগন গুৱাহাটীৰ উষা টিভিএছ শ্ব'ৰুমত চেল এণ্ড ক্ৰেডিট ট্ৰিমৰ এই ভয়ংকৰ জালিয়াতি দুচকীয়া বাহন বিক্ৰীৰ নামত প্ৰবঞ্চনাত জাল পেলোৱা দুই মাষ্টাৰ মাইণ্ড আৰক্ষীৰ জালত গান্ধীবস্তীৰ নৰ্মদা পথৰ হাউচ নম্বৰ 4ৰ পৰা আহিছে হুছেইন আৰু আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ ভুক্তভোগী পূৰ্ণিমা বনিয়া আৰু স্বামী বিপুল তালুকদাৰৰ এজাহাৰৰ ভিত্তিত দুয়োকে গ্ৰেপ্তাৰ শোণিতপুৰৰ মিছামাৰীত এগৰাকী বন কৰা মহিলাৰ মৃত্যুক কেন্দ্ৰ কৰি চাঞ্চল্য অব্যাহত মৃত মহিলাগৰাকীৰ ন্যায় বিচাৰি আৰু দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবীত দেওবাৰে স্থানীয় একাংশ মহিলা মিছামাৰী আৰক্ষী থানাত উপস্থিত হয় বন কৰা মহিলাগৰাকীক দিব্যাকৰৰ পৰিয়ালটোৱে পৰিকল্পিতভাৱে হত্যা কৰি পিছত আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ ইফালে মিছামাৰী আৰক্ষীয়ে বন কৰা মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগত ব্যৱসায়ী দিব্যাকৰ ডেক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰে শোণিতপুৰত অব্যাহত চোৰাং কাঠৰ ৰমৰমীয়া বেহা মিছামাৰী কলাকুচিত হাফিজুল আলী বাসগৃহৰ পৰা বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দকৃত চোৰাং কাঠখিনি মূল্য প্ৰায় 3,00,000 টকা ত্ৰিপুৰাৰ ধৰ্মনগৰত বাগবাচা চেকপোষ্টত নিষিদ্ধ ভাং জব্দ আৰক্ষীৰ তালাচী অভিযানত 21 কিলোগ্ৰাম শুকান ভাংসহ এজন পুৰুষ আৰু 4গৰাকী মহিলাক আটক কৰে আৰক্ষীয়ে মেৰাপানীত অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মেৰাপানীৰ দয়ালপুৰ নামৰ ঠাইত উদ্ধাৰ এটা অচিনাক্ত মৃতদেহ ঘটনাস্থলীত মেৰাপানী আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে বাইহেটা চাৰিআলিৰ আৰক্ষীৰ জালত দুই বাইক চোৰ জুলাই মাহতে বাইহেটা চাৰিআলি এলেকাৰ পৰা এখন বাইক চুৰি কৰিছিল ধৃত চোৰ দুটাই বাইহেটা চাৰিআলি আৰক্ষীৰ গোপন সূত্ৰ পংখেদি গহপুৰৰ পৰা আটক কৰে চোৰ দুটাক কলিয়াবৰৰ আমবাগান আৰক্ষীৰ জালত দুই গভাইত গৰু চোৰ আমবাগান আৰক্ষী অভিযান চলাই আটক কৰে দুই গৰু চোৰক ধৃত দুই গৰু চোৰে দীৰ্ঘদিন ধৰি কলিয়াবৰৰ লগতে আমবাগানৰ বিভিন্ন স্থানত গৰু চুৰি কৰি সন্ত্ৰাস চলাই আহিছে গ্ৰেটাৰ নয়ডাত ভয়ংকৰ দুৰ্ঘটনা গ্ৰেটাৰ নয়ডা ৱেষ্টৰ ব্লু চেফায়াৰ মলত গ্ৰিল পৰি দুজন লোকৰ মৃত্যু 6 নম্বৰ মহলাৰ পৰা লোহাৰ গ্ৰিল পৰি এই শোকাবহ দুৰ্ঘটনাটো সংঘটিত হয় তিনিচুকীয়াত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে সন্ধানহীন হোৱা ঘটনা বৰ্তমানে খুমসূত্ৰ নাই কেইবাগৰাকীও যুৱতী কিশোৰীৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতো সন্ধান উলিওৱাত ব্যৰ্থ আৰক্ষী আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে সৰব ডুমডুমা মহিলা সমিতি ৰূপহীহাটৰ কাছখাইটিত বিধ্বংসী অগ্নিকাণ্ড আব্বাছ আলী নামৰ লোকজনৰ ঘৰত লাগিল জুই বৈদ্যুতিক ডিজিটেল মিটাৰত শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত হৈ সম্পূৰ্ণৰূপে জাহ যায় ঘৰটো বোকাঘাটৰ জ্যোতিপুৰত অগ্নিকাণ্ড শনিবাৰে নিশা সংঘটিত এই অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হয় এটা গোহালি গাঁওখনৰ হৰেণ বৰাৰ গোহালিত লাগিল জুই কথম্পি ৰক্ষা পৰিল পোহনীয়া গৰু ছাগলীকে ধৰি চাৰিচকীয়া বাহন তেজপুৰত 3 মাইলত বিধ্বংসী অগ্নিকাণ্ড মাডাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেড নামৰ বিস্কুট ফেক্টৰীত সংঘটিত হয় অগ্নিকাণ্ডৰ ঘটনা কাৰিকৰী বিজুতিৰ ফলত সংঘটিত হয় এই অগ্নিকাণ্ড
সামগুরির পঞ্চায়েতে পঞ্চায়েতে মহিলার ভিড়, লাখপতি বাইদেউ প্রপত্র জমা দিবলৈ শ মহিলায় ভিড় করে। তার মাজতে ভেলেউগুড়ি পঞ্চায়েতত অঘটন, প্রপত্র জমা কেন্দ্র করে কাজিয়াত লিপ্ত হল মহিলার দুটা পক্ষ। গুৱাহাটী পৌর নিগমের ভূতনাথর কার্যালয়ত অভাবনীয় পরিস্থিতি। মুখ্যমন্ত্রীর উদ্যমিতা আঁচনির ফর্ম লবলৈ হেতা উপরা সহস্রাধিক মহিলার আরক্ষীয়ে বাধা দিও রখাব নোৱাৰিলে ভিড়। অভাবনীয় ভিড়র হেঁচাত ভাঙি গেল কার্যালয়টির মূল গেট। গুৱাহাটী মহানগরীত পুনের হিট এন্ড রানের ঘটনা। জালুকবাড়ির দ্রুতবেগী বাসর খুন্দাত এজনের মৃত্যু। দ্রুতবেগী বাসে মহতিয়ালে স্কুটি আরোহীক, স্কুটি আরোহীক মহতিয়ায় বাসসহ চালকর পলায়ন। বাসর খুন্দাত থিতাতে মৃত্যু স্কুটি আরোহী উমেশ দাসর। শোণিতপুরের ঢেকিয়াজুলির রাজীব গাঁওর সমীপত ভয়ঙ্কর পথ দুর্ঘটনা। দুর্ঘটনার থিতাতে নিহত লোকজন দীপক বলে চিনাক্ত করা হয়েছে। সুইফট ডিজায়ার বাহনখন ভাড়ালে লৈ গেছিল দীপকে। দুর্ঘটনা সংঘটিত হওয়ার কারণ এতিয়াও জানিব পৰা হোৱা নাই। রঙিয়াত এম্বুলেন্স আর ট্রাকর সংঘর্ষ। শনিবার নিশা উদণ্ড ট্রাক চালকে খুন্দিয়ালে মৃতদেহ কঢ়িওয়া এম্বুলেন্স। প্রথম পিরক্ষাপড়ে এম্বুলেন্সর চালকজনের প্রত্যক্ষদর্শী মতে ট্রাক চালকজনের অসাবধানতার বাবেই এই দুর্ঘটনাটি সংঘটিত হয়। 8 মার্চত কাজিরঙালে আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী। মোদীর আগমনের বাবে যোরহাট আর কাজিরঙাত চলিছে ব্যাপক প্রস্তুতি। যোরহাটত অনুষ্ঠিত এক জনসভাত ভার্চুয়ালি 5,55,555টা প্রধানমন্ত্রী আবাসগৃহ গৃহ প্রবেশ ঘটাব মোদী। দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীক আতরার বাবে কাজিরঙা রাষ্ট্রীয় উদ্যানত ব্যাপক প্রস্তুতি। কাজিরঙা নয়নাভিরাম দৃশ্যরাজি প্রধানমন্ত্রীয়ে যাতে সুন্দরভাবে উপভোগ করিব পারে তার বাবে উপযুক্ত স্থান নির্বাচনত মনোনিবেশ করেছে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ। প্রধানমন্ত্রীর জীপ সাফারির বাবে উন্নীতকরণ করা হয়েছে পথ। অহা 9 মার্চত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দর্শন করিব কাজিরঙা রাষ্ট্রীয় উদ্যান, যার বাবে প্রধানমন্ত্রীক আদরার প্রস্তুতি পর্ব জীপ সাফারির লগতে হাতি সাফারির বাবেও ব্যবস্থা করা হয়েছে। রাষ্ট্রপতিয়ে সাফারি করা আটাইতকৈ সবল হাতিটুক সাজু করে রখা হয়েছে প্রধানমন্ত্রীর হাতি সাফারির বাবে। প্রদ্যুম্ন নামের হাতিটোর পিঠিত উঠি কাজিরঙা রাষ্ট্রীয় উদ্যান দর্শন করিব প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। কাজিরঙা রাষ্ট্রীয় উদ্যান দর্শন সূচীরে প্রধানমন্ত্রীগী কাজিরঙাত উপস্থিত হব বিয়লি 8 মার্চত। প্রধানমন্ত্রীয়ে নৈশ যাপন করব কহরাস্থিত আরক্ষীর অতিথিশালাত। গতিকে অতিথিশালাতো সুন্দরভাবে সজাই পড়াই সুদৃশ্যমান করার ব্যবস্থা গ্রহণ করেছে আরক্ষীয়ে। বজারও আমার, পথারও আমার শ্লোগানেরে রাজ্যে কিষাণ মর্চায় কামরূপর পাকর কোণার খেতি পথারত আরম্ভ করিলে বড় ধানের ভূঁই রোয়া কার্যসূচী। থলুয়া কৃষকসকলক স্বাবলম্বী করে বছরত 3টা খেতি করবলে অনুপ্রেরণা যোগার উদ্দেশ্যে আগবাড়ি আহিল রাজ্য বিজেপির কিষাণ মর্চা। রঙাপুরা সমষ্টির এখন গাঁওয়ার রাইজর ভোট বর্জনের সিদ্ধান্ত। নির্বাচনের পূর্বে পথ নির্মাণের দাবি রাইজর। কুলিবাড়ি গাঁওয়ার নাহরণি গ্রান্ট কুলিবাড়ি সংযোগী অতি গুরুত্বপূর্ণ পথছোয়া পকীকরণ নোহাত খুব রাইজর। লোকসভা নির্বাচনের বাবে কাজিরঙাত মিত্রজোটর প্রার্থী ঘোষণা হওয়ার পিছতে তৎপর মন্ত্রী কেশব মহন্ত। দেওবারে কলিয়াবরত 18টা উন্নয়নমূলক আসনি শিলান্যাস স্থাপনেরে এক প্রকার রণসিঙা বজালে লোকসভা নির্বাচনের। রাজ্যের 126টা সমষ্টির মোট 452খন বিদ্যালয়ে পাব নরূপ। বিদ্যালয় আন্তঃগাঁথনি আর আধুনিকীকরণের বাবে শিক্ষা বিভাগের 2,800 কোটি টাকার আসনি রূপায়ণ করা হয়েছে। ধেমাজি 2টা দিনত প্রায় 130 কোটি টাকার আসনির আধারশিলা ভূমিপূজন করা হয়। ধেমাজি উচ্চতর মাধ্যমিক বিদ্যালয় দেওবারে 7 কোটি টাকায় নতুন গৃহ নির্মাণের আধারশিলা মুকলি করে শিক্ষামন্ত্রী রণোজ পেগুয়ে। একাংশ অসাধু চক্রর কবলত উত্তর গুৱাহাটীত সরকারি ভূমি। বেদখলকারীর কবলত আহোম যুগত বারুদ মজুত করা গৃহর ভূমি। দীর্ঘদিনেরপরা সেই অঞ্চলত অব্যাহত আছে একাংশ ভূমাফিয়ার দপদপনি। রহস্যজনকভাবে মৌনতা অবলম্বন উত্তর গুৱাহাটী রাজচক্র বিষয়া। রঙিয়ার বরহমপুরত রাইজর উত্তাল প্রতিবাদ। পথ নির্মাণত ব্যাপক খেলিমেলির অভিযোগ তুলি ঠিকাদার লোক নির্মাণ বিভাগের বিরুদ্ধে ধর্ণা। পথ নির্মাণত ঠিকাদারে নিম্নমানের কাম করে দায়িত্ব সামরার গুরুতর অভিযোগ রাইজর। জনস্বাস্থ্য কারিকরী বিভাগে রূপায়ণ করা জলজীবন আসনিত এতিয়া বিশুদ্ধ খোয়াপানির পরিবর্তে উলাইছে বিষাক্ত দ্রব্য। এই আসনিত ভয়ঙ্কর আর্সেনিক আর ফ্লোরাইডের উপস্থিতি ধরা পড়ার কথা রাষ্ট্রীয় সেউজ ন্যায়াধিকরণে তথ্যসহ সদরি করেছে। দেওবরিয়া বন্ধর দিনটো বিদ্যালয়ত উপস্থিত শিবসাগর জেলার বিদ্যালয়সমূহের প্রধান শিক্ষক শিক্ষয়িত্রীসকল বন্ধর দিনটোত বছরটির ধন ব্যয়ের হিসাব পরীক্ষা দাখিল করবলে নির্দেশী সর্বশিক্ষা অভিযান মিশনের ভারপ্রাপ্ত জেলা গাণনিক বিষয়া বীরেন শইকিয়ার। মাদ্রাসার পিছত এইবার মিশনারী বিদ্যালয় বন্ধর দাবি। খ্রিস্টিয়ান মিশনারী বিদ্যালয় নিষিদ্ধর দাবি হিন্দু যুব পরিষদর
সংগঠনটোৰ নেতৃত্বই জাগিৰোডত আয়োজন কৰা এক সংবাদ মেলত খ্ৰীষ্টিয়ান মিশনাৰী বিদ্যালয়সমূহ বন্ধৰ বাবে এই দাবী উত্থাপন কৰে। বৰপেটা জিলা কেমিষ্ট এণ্ড ড্ৰাগিষ্ট সন্থাৰ দ্বিবাৰ্ষিক অধিৱেশন। বৰপেটা জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় দ্বিবাৰ্ষিক অধিৱেশন। এই অধিৱেশনত বিভিন্ন সমস্যাসমূহৰ ওপৰত বিশদভাৱে আলোচনা কৰা হয়। অধিৱেশনত অনলাইন ঔষধ ব্যৱসায়ীসকলৰ উপযুক্ত নথি পত্ৰ নথকা বুলি উল্লেখ কৰি অতি শীঘ্ৰেই ইয়াৰ উচিত ব্যৱস্থা গ্ৰহণৰ বাবে চৰকাৰক দাবী জনায়। লগতে ঔষধ বিক্ৰীৰ বাবে পঞ্জীয়ন নথকা ফাৰ্মাচীসমূহৰ ওপৰতো উচিত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে দাবী বৰপেটা জিলা কেমিষ্ট এণ্ড ড্ৰাগিষ্ট সন্থাৰ। জাগিৰোডৰ জাগি আউনীআটি শাখা সত্ৰৰ মণিকূট গৃহৰ পুনৰ নিৰ্মাণৰ কাম শুভাৰম্ভ কৰা হয়। এক ধৰ্মীয় আৰু মাংগলিক অনুষ্ঠানেৰে শুভাৰম্ভ কৰে মাজুলীৰ আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে প্ৰদান কৰা সাংসদ পুঁজিৰ 5 লাখ টকাৰে আৰম্ভ কৰা হয় সত্ৰখনৰ মণিকূট পুনৰ নিৰ্মাণৰ কাম। কেইবা শতাধিক ভকত বৈষ্ণৱ উপস্থিত থকা এই কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাতৃ মৃণালিনী দেৱীও উপস্থিত থাকে। খানাপাৰা ৰাজ্যিক চিকিৎসালয় চৌহদত ৰাষ্ট্ৰীয় প্ৰতিষেধক দিৱস পালন। ৰাষ্ট্ৰীয় টীকাকৰণ দিৱস 2024ৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় ৰাজ্যিক পৰ্যায়ৰ শুভ উদ্বোধনী অনুষ্ঠান। এই অনুষ্ঠানত শিশুসকলক পলিঅ' প্ৰতিষেধক প্ৰদান কৰা হয়। হোজাইত দেওবাৰৰ পৰা 5 মাৰ্চলৈকে প্ৰদান কৰা হ'ব পলিঅ' প্ৰতিষেধক। এই উপলক্ষে দেওবাৰে হোজাইত নতুন বজাৰস্থিত FRU চিকিৎসালয়ত পলিঅ' প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয়। সমাগত ৰঙালী বিহু উপলক্ষে প্ৰতিজন সংগীত শিল্পীয়ে নিজাববীয়াকৈ আৰম্ভ কৰিছে প্ৰস্তুতি। বিহুৰ মঞ্চৰ বাবে সাজু হোৱা দেখা গৈছে শংকু ৰাজকোঁৱৰক। বিহুৰ পূৰ্বে সংগীত শিল্পীগৰাকীৰ 3টা গীতৰ বিহু সংকলনৰ শুভমুক্তি। প্ৰথমবাৰৰ বাবে শংকুৰাজৰ কণ্ঠত শুনিবলৈ পাব বিহু গীত। তিৱা জনগোষ্ঠীৰ পৰম্পৰাগত কৃষিভিত্তিক লোক উৎসৱ চগ্ৰা খাম পালন। মধ্য অসমৰ কঠীয়াতলী নামবৰ লালুং গাঁৱত 4 দিনীয়াকৈ অনুষ্ঠিত হৈছে চগ্ৰা পূজা। মদাৰ আৰু শিমলু ফুল ফুলাৰ সময়তে অনুষ্ঠিত হয় তিৱা জনগোষ্ঠীৰ চগ্ৰা উৎসৱ। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেশী বিদেশী পৰ্যটকৰ ভিৰ। প্ৰায় প্ৰতিটো দিনেই পৰ্যটকসকলে লাভ কৰিছে ৰোমাঞ্চকৰ অভিজ্ঞতা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমানত সঘনাই বাঘ দেখাৰ সৌভাগ্য হৈছে পৰ্যটক। দেওবাৰে বিশ্ব শ্ৰৱণ দিৱস পালন। প্ৰতি বছৰৰ দৰে এইবেলিও এই দিৱস উপলক্ষে চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ত শালক্য তন্ত্ৰ বিভাগৰ উদ্যোগত পূৰ্বোত্তৰ প্ৰতিবন্ধী প্ৰতিষ্ঠান আৰু মহাবিদ্যালয়ৰ মাজত এখনি প্ৰীতি ফুটবল খেল অনুষ্ঠিত হয়। বিশ্ব বন্যপ্ৰাণী দিৱস। বৰ্তমান সময়ত বহনক্ষম উন্নয়নৰ পৰিৱৰ্তে জধে মধে উন্নয়নৰ নামত জীৱকুল আৰু আৱাসস্থলী খাদ্যৰ নাটনি হৈছে। এই ক্ষেত্ৰত বিশ্ব বন্যপ্ৰাণী দিৱসটিয়ে জনসাধাৰণৰ মাজত সজাগতাৰ বাহক হিচাপে পালন কৰি আহিছে। গোৱালপাৰা জিলাৰ বজৰা বজৰং বিলত সমূহীয়া মৎস্য চিকাৰত নামিল 10,000 লোক। এদিনীয়া কাৰ্যসূচীৰে উদযাপন মৎস্য চিকাৰ উৎসৱ। চিকাৰত জিলাখনৰ লগতে কাষৰীয়া ৰাজ্য মেঘালয়ৰো বহু লোকে অংশগ্ৰহণ কৰিলে এই মৎস্য চিকাৰ পৰ্বত। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানীৰ প্ৰি ৱেডিং অনুষ্ঠান। জামনগৰত 3 দিনীয়াকৈ অনুষ্ঠিত প্ৰি ৱেডিং অনুষ্ঠানৰ দেওবাৰে আছিল অন্তিমটো দিন। জামনগৰত ভিৰ কৰে নামী দামী তাৰকাই। সমগ্ৰ বিশ্বৰ নজৰ এতিয়া গুজৰাটৰ জামনগৰত। অনন্ত ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰে। বিশ্ববিখ্যাত উদ্যোগপতিৰ পৰা আৰম্ভ কৰি নামী দামী তাৰকালৈ VIP VVIPৰে ভৰি পৰা জামনগৰত বিৰাজ কৰে উৎসৱমুখৰ পৰিৱেশ। জামনগৰত বিৰাজ কৰে এক উখল মাখল পৰিৱেশে বিল গেটছ, মাৰ্ক জুকাৰবাৰ্গ তথা কেইবাগৰাকীও বিশ্ববিখ্যাত উদ্যোগপতিয়ে ভাগ ল'লে অনন্ত ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত। শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা প্ৰাক বিবাহ অনুষ্ঠানৰ দেওবাৰে সামৰণি অনুষ্ঠান। 12 জুলাইত বিবাহ পাশত আবদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্ট। পুত্ৰ অনন্ত আম্বানীৰ প্ৰাক বিবাহ অনুষ্ঠানত ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা হ'ল ৰিলায়েন্সৰ অধ্যক্ষ মুকেশ আম্বানী আৰু পত্নী নীতা আম্বানী। গীতৰ তালে তালে নাচি আনন্দ প্ৰকাশ কৰিলে অনন্ত আম্বানীৰ পিতৃ মাতৃ। অনন্ত ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠানৰ ফটোৰে ভৰি পৰিছে ছ'চিয়েল মিডিয়া। হাই প্ৰফাইল প্ৰাক বিবাহ অনুষ্ঠানৰ সাক্ষী হ'ল দেশী বিদেশী তাৰকা। নিজ নিজ ছ'চিয়েল মিডিয়া একাউণ্টত আপলোড কৰিছে ফটো। অনন্ত আম্বানীৰ প্ৰি ৱেডিং অনুষ্ঠানত বলিউডৰ তাৰকা ৰণবীৰ সিঙে নৃত্য কৰিলে পত্নী তথা মহময়ী অভিনেত্ৰী দীপিকা পাডুকনৰ সৈতে। দুই স্বামী স্ত্ৰী নৃত্যত মধুময় হৈ উঠিল সাংস্কৃতিক অনুষ্ঠান।
জামনগৰত অনুষ্ঠিত অনন্ত আম্বানীৰ প্ৰি ৱেডিং অনুষ্ঠানত অক্ষয় কুমাৰৰ নৃত্যই অভিভূত কৰিলে উপস্থিত অতিথিসকলক তিনিদিনীয়াকৈ অনুষ্ঠিত এই অনুষ্ঠানত দেওবাৰে সামৰণি পৰে অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত নৃত্য পৰিৱেশন কৰিলে অভিনেতা ছলমান খানেও দবাং খানৰ নৃত্যত উৎফুল্লিত হৈ পৰিল আমন্ত্ৰিত অতিথি শিল্পীসকল অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠানত ভাগ ল'বলৈ জামনগৰত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও দেওবাৰে অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্টক শুভেচ্ছা জনাবৰ বাবে এই শুভক্ষণত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আৰু ইয়াৰ সৈতে দ্ৰুত সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বৰ্তমানৰ